Friends, welcome back to my channel. Moi aji etu Pantene Replacement Oil cream hoy aru moi etur upor eta video banaisu. Etu tel apunalake as a tel hisabe use koribo paribo ne nai aru etu tel apuna ki kamot ahibo ba keneko use koribo tar upor gotekhini moi milai video to banaisu. Video tu unte hekoleke sabo start. Etu apunar 180 ml hoy apunar 80 ml পোৱা যায় তো 180 তো আপোনাৰ 150 টকা লয় অনলাইনত কিনিব গলে আপুনি কমতে পাব কেতিয়াবা অফাৰ থাকে যায় এতিয়া তো লকডাউনে আছে লকডাউন আপোনাৰ খোলাৰ পিছত কিনিব পাৰিব প্ৰথমতে মই হাতত লৈ পেলাই মই চলে যিখিনি গুৰৰ বাহিৰে বাকিখিনিত মই অলপ কেনেকৈ মহাৰি এনেকৈ মাসাজ টাইপৰ কৰি লম গুৰত মই নলগাও কাৰণ তাত গুৰত লগোৱাৰ কাৰণে লিখি দিয়া নাই গতে সৰি লগোৱা হোৱাৰ পিছত মই আধা ঘণ্টা কাৰণে ৰখি দিম শ্যাম্পু কৰি উঠিলো মই তাৰপিছত মই এতিয়া সেই পেন্টিন অইলটো লগাই লম এনেদৰে যদি আপোনাৰ কেতিয়াবা যদি চুলিৰ জট লাগে তেতিয়াহলে আপুনি এই তেলটো আপুনি চুলিৰ জট লাগিছে তাতে লগাই পেলাই চুচি দিব হেইটোৰো কাম কৰিব এই তেলটোত আপোনাৰ প্ৰো ভি আছে সো তাৰ কাৰণে আপোনাৰ চুলি কেইডাল স্মুথ সিল্কি আৰু আপোনাৰ শাইনি কৰিব আৰু আপোনাৰ সকলোতকৈ ভাল লাগিছে কি এইটো অল হেয়াৰ টাইপৰ হয় সকলে লগাব পাৰিব আপোনাৰ বহুত ভাল নাৰিশমেন্টৰ কাম কৰে মোৰ লগাই ভালে লাগিছে তাৰ পিছত মই অলপ শুকাই গৈছিল চুলি কেইডাল এসব মই এজ এ সিৰাম হিচাপে এই তেলটোৱে মই আকৌ ইউজ কৰিম জাস্ট অলপ আৰু ওপৰে এনেকৈ লগাই দিম ভালে লাগিছে মোৰ চুলি কেইডাল বহুত জিলিকি আছে আৰু বহুত সফট লাগিছে কিন্তু এই তেলটো আপুনি কেতিয়াও ইয়াতে স্ক্লেপ টাইপ এনেকৈ গুৰত নলগাব এনেকৈ মই যেনেকৈ লগাইছো ভিডিঅ'ত আপোনালোকে তেনেকৈ লগাব ভালে লাগিছে লগাই কিন্তু এইটো তেলৰ কাম নকৰে আপুনি তো তেল লগাবই লাগিব এইটো আপুনি যে তেল নলগাই এইটো লগাম সেইটো আপুনি কৰিব নোৱাৰে যদি সিৰাম নাই এইটো সিৰাম হিচাপে বহুতে ভাল কাম কৰে আৰু আপোনাৰ কণ্ডিশনাৰৰ কাম কৰিব ভিডিঅ'টো যেতিয়া আপোনালোকৰ কাৰণে কিবা উপযোগী বুলি লাগিছে তেতিয়াহলে লাইক শেয়াৰ সাবস্ক্ৰাইব কৰি দিব থ্যাংক ইউ ফৰ ওয়াচিং